এইবাৰ বিহু দেখুৱাইছে কৰোনাই। ৰাজ্যত হঠাৎ কৰোনাৰ সংক্ৰমণ বৃদ্ধি পোৱাৰ পৰিপ্ৰেক্ষিতত হেপাহৰ ৰঙালী বিহু পালনৰ ক্ষেত্ৰত সৃষ্টি হৈছে যথেষ্ট জটিলতাৰ। চৰকাৰে জাৰি কৰা এছঅপিক লৈও অসন্তুষ্ট ৰাজ্যৰ বিহু সমিতি। স্বাভাৱিকতে কোভিড সৃষ্ট পৰিস্থিতিত বাতিল হোৱাৰ উপক্ৰম হৈছে বিহু অনুষ্ঠান। ইতিমধ্যে বাতিল হৈছে ৰাজ্যৰ কেইবাখনো বিহু সন্মিলন। বাতিল হল মঙলদৈ শান্তিপুৰৰ বিহু সন্মিলন। 5 দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হোৱাৰ কথা আছিল শান্তিপুৰৰ বিহু, কিন্তু কৰোনাৰ সংক্ৰমণৰ বাবে বাতিল হল শান্তিপুৰৰ বিহু। কিন্তু কোভিডৰ যেটো ভয়াবহতা ক্ৰমান্বয়ে বৃদ্ধি পাইছে, যদিও চৰকাৰে এটা এছঅপি নিৰ্দেশ দিছে, কিন্তু মই ভাবো আৰু আমি ৰাজ্যৰ লগত আলোচনা কৰিছো যে ইমান এটা উৎসাহ উদ্দীপনাৰে ইমান এটা আৰম্ভপূৰ্ণ ঐতিহ্যপূৰ্ণ আমি বিহুটো মনত এটা ভয় শংকা আৰু সন্দেহ লৈ আমি কেতিয়াও এইটো উদযাপন কৰিব নোৱাৰো। সকলোৰে মনত এটা ভয় থাকিব, সন্দেহ থাকিব, শংকা থাকিব। গতিকে এই পৰিপ্ৰেক্ষিতত আমি গোটেই পৰিস্থিতিটো অধ্যয়ন কৰি গতিকে আমি এই সাংস্কৃতিক অনুষ্ঠানৰ পৰা আদি কৰি 5 দিনীয়া যিটো কাৰ্যসূচী আছিল, এই কাৰ্যসূচীখিনি আমি বাতিল কৰিছোঁ। ইপিনে এছঅপিক লৈ বাদ প্ৰতিবাদ অব্যাহত থকাৰ মাজতে কাজিৰঙাত বাতিল হল কেইবাখনো বিহু সন্মিলন। আৰু কৰোনা এতিয়া এনেদৰে সমস্যাত পেলাইছে বিহুৰ আয়োজক সমিতিক। মঙলদৈৰ পৰা দুলাল ডেকাৰ সহযোগত ব্যুৰ ৰিপৰ্ট, প্ৰাগ নিউজ।